तालोले पी दीघाती समीकरण क्या कह पिला पी समीकरण क्या आमे समीकरण सब जैल्यू बाहर करूल्य बाहर आमे समीकरण कहते जपरिका आम मन कर एक्स प्लस बी इक्वाल टू जदि जीरो एक्सरो भैल्यू बाहर करवाल टू माइनस बी डीवैडेड बार कर एक्सरो भैल्यू को आमे बीज बा मूल बोली कौले ଯେପରି ଆମ ଏକ୍ସର ଭ୍ୟାଲ୍ୟୁ ଗୋଟିଏ ମାତ୍ର ଭ୍ୟାଲ୍ୟୁ ବାହାରୁଥିଲା ମାନେ ସେ ଗୋଟେ ଏକଘାତୀ ସମୀକରଣ ଆର ଘାତ କିଛି ନାହିଁ ମାନେ କେତେ ଅଛି ୱାନ୍ ଅଛି ତାହେଲେ ଏକଘାତୀ ସମୀକରଣ ବିଜୁ ଆମର ଗୋଟିଏ ବାହାରୁଥିଲା ସେହିପରି ପିଲାମାନେ ଆଜି ଆମେ କ'ଣ ପଢ଼ିବା ଏକ ଅଜ୍ଞାତ ରାଶି ବିଶିଷ୍ଟ ଦୁଇଘାତୀ ସମୀକରଣ ତାହେଲେ ଅଜ୍ଞାତ ରାଶି ଆମର ହେଲା ଏକ୍ସ ଆମର ଦୁଇଘାତୀ ସମୀକରଣ ମାନେ ଏ ଏକ୍ସ ସ୍କ୍ୱାର ପ୍ଲସ୍ ବି ଏକ୍ସ ପ୍ଲସ୍ ସି ଇକ୍ୱାଲ୍ ଟୁ ଜିରୋ ଯଦି ଥିବ ତାହାକୁ ଆମେ କ'ଣ କହିଥାଉ ଦୁଇଘାତୀ ସମୀକରଣ ଘାତ କେତେ ଅଛି ଏଠିରେ ଦୁଇ ଅଛି ସେଥିପାଇଁ ଆମେ କ'ଣ କହିଲେ ଦୁଇଘାତୀ ସମୀକରଣ କହିଲେ ତାହେଲେ ଏଥିରେ ଯଦି ଆମେ ଅଜ୍ଞାତ ରାଶିର ଆମର ଭ୍ୟାଲ୍ୟୁ ବାହାର କରିବା ବା ସମାଧାନ ବାହାର କଲେ ଏକ୍ସର ଭ୍ୟାଲ୍ୟୁ ବାହାର କଲେ ତାହେଲେ ଆମର ଦୁଇଟି ଆମର କ'ଣ ଦୁଇଟି ମୂଲ୍ୟ ବାହାରିବ ଠିକ ଅଛି ତାହେଲେ ଆମର କ'ଣ ଅଛି ଯଦି ଏ ବି ସି ଏ ବି ସି ଏଠିରେ କ'ଣ ଅଛି ଗୋଟେ ଗୋଟେ ବାସ୍ତବ ସଂଖ୍ୟା ଏର ଭ୍ୟାଲ୍ୟୁ ଗୋଟେ ଗୋଟେ ସଂଖ୍ୟା ଆମର ମନେକର ଟୁ ଏକ୍ସ ସ୍କ୍ୱାର প্লছ মনেক আমাৰ কম থাকিব টু এক স্কাৰ প্লছ থ্ৰী এছ প্লছ ফ'ৰ ইকুৱালু যদি জিৰ' থ বি আি ৰ ভেলু ক' দুই তিনি আৰু চাৰি হ'ল হয় নাই ত'লে এ বি চি গোটেই গোটেই ক' বা সংখ্যা এস এক ক' গোটেই অজ্ঞাত ৰাশি ত'লে আমাৰ দ্বি ঘাতি সমীকৰণ টি কণ কয় আমি পি এক্স ই টু এস স্কুৱাৰ প্লছ বি এছ প্লছ টু জিৰ' তাহুক আমি ক' কৰি থাকোঁ দ্বি ঘাতি পলিনোমি বুলি কৈ থওঁ ঠিক আছে ত'লে পিলা মানে

ତାହେଲେ ଏ ଆଉ ବି କୁ କ'ଣ କହିଥାଉ ଏ ଆଉ ବି ହେଲା ଆମର ଆଉ ସି ହେଲା ଆମର କନଷ୍ଟାଣ୍ଟ ବା ସି ହେଲା ଆମର ଧ୍ରୁବକ ବା କନଷ୍ଟାଣ୍ଟ ବୋଲି ମଧ୍ୟ ଆମେ କହିଥାଉ ଠିକ ଅଛି ସିକୁ କ'ଣ କହିଥାଉ କନଷ୍ଟାଣ୍ଟାଣ୍ଟ ବା

ଆମର ସହକ ଗୁଡିକ ଆମର ମନେକର ଆମର ବାସ୍ତବ ସଂଖ୍ୟା ବା ସହକ ଗୁଡିକ କଣ କଣ ଅଛି ସହକ ଥ୍ରୀ ଆଉ ମାଇନାସ୍ ସିକ୍ସ ଅଛି ଥ୍ରୀ ମାନେ ଏ ବି ସି ଗୁଡିକର ଭାଲୁ ଗୁଡା କଣ ଅଛି ଆମର

সেইপর টু এক মাইন তাহলে বি এইট রি মানে এক্স রকি মানে জিরো অন নাই তাহলে এই ভাবে আমি কেসাতণ কি আমি সমাধান করে থাকে তাহলে আমি উদাহরণ গুড়ি দেখা মানে গোটি পোলিনোমিয়াল পিএকো পিএকো দ্বারা থ্ৰী আৰু মাইনছ ৱান হ'লে সম্পূক্ত সমীকৰণ টি স্থিৰ কৰক আমাৰ সমাধান ক' কৰিবা আমি যদি এক্স ৰ ভালু আমাক থ্ৰী দিছোঁ ঠিক অঁ আৰু এছৰ ভালু আমাৰ ক'ত দিছে আমি মাইনছ ৱান সম্পূক্ত পলিমিআল টি ক' জিৰ' হ'ব ত'লে পলিনোমি ৰ উৎপাদক গুড়ি কণ কণ লিখি পাৰিব পেলা মানে উৎপাদক গুড়িক হ'ল এক্স মাইনছ থ্ৰী আৰু মাইনছ মাইনছ ৱান মানে ক' এনে দূট যাওক যদি আমি মল্টিপ্লাই কৰি দবা তাৰ এাইনছ থ্ৰী আৰু মাইন মাইনছ ৱান মানে ক' আমাৰ আমাৰ হ'ল এাইনছ থ্ৰী ইণ্টু এয়া যদি আমি বিস্তাৰিত ৰূপে লেখিবা এাইনছ থ্ৰী এণ্টন নিমৰে আমি ফাৰ্ষ্ট আমি ক' এখন এক্স প্লান সৈতে মল্টিপ্লাই মাইনছ থ্ৰী কু এ প্লান সৈতে মল্ট্লাই কৰা ত'লে এছ ই এক্স স্কুৱাৰ প্ল ইণ্টু ওৱান কেতিয়া এবাই

আমার আমি যদি 3 কমন নিয়ে গলে থ্রি কমন নিয়ে গেলে আমার এটি কত রা এক্স স্কিলা ফোর রহিলা মানে 3 ফোর আর টুয়েল হুয়ে না নাইন চৌ 12 ইকলো জিরো তাহলে আমার আমি যদি থ্রি আমার করতে আসিলা তাপরে এক্স স্কাইনস ফোর থ্রি আমি সেপটে যদি আমি মনেকৰ থ্ৰী ইণ্টু এক্সসকাৰ মাইনছ ফ'ৰ ইকুৱ জিৰ' দি ত'লে আমি এক্স স্বয়াৰ মাইনছ ফ'ৰ ইকুৱালু জিৰ' ডিভাইডেড বাই থ্ৰী কৰি পাৰিব থ্ৰী কোনো এপ গুণ নেকি এপেটে যি হৰণ হৈগল ক' হৈ যাবু টি আমাৰ জিৰ' হৈগল তোয়াৰ মাইনছ ফ'ৰ ইকুৱ জিৰ' হৈগলা ত'লে এক্সকাৰ মাইনছ ফ'ৰ ইকালু জিৰ'ৰ ত'লে পিনে মাইকসক মাইনছ ফ'ৰ

ত'লে পেলাই মানে আমাৰ সমীকৰণটি কণ দিছে এস স্কুৱাৰ মাইনছ ফাইভ এক্স প্লছ ফ'ৰ ইকুৱাহ'লে আমি মাইনছ ফাইভ এক্স জাগে আমি কণ লিখি পাৰিব এস স্কুৱাৰ মাইনছ ফ'ৰ এছ মাইনছ ৱান এছ লিখিপাৰ কি নাই মাইনছ ফ'ৰ এাইনছ ৱান এস ই মাইনছ ফ'ৰ এাইনছ ৱান্স ইাইন ফাইভ এস হৈ মাইনছ ফ'ৰ ইণ্টু মাইনছ ৱান যদি কৰিব কণ হৈ যাব মাইনছ মাইনছ ফ'ৰ ইণ্টু মাইনছ ৱান ক' হ'ব মাইনা মাইনা প্লছৰ হৈ যায় আমাৰ ফ'ৰ হৈ ইকুৱা এসাৰ এই দুইটা সংখ্যাৰ কোন কমন যাব পেলাই কেনে ৰ মাইনছ ৱান মাইনছ ৱান

ଉଦାହରଣ ଆମର ଅଛି ସମାଧାନ କର ଏକ୍ସ ଡିଭାଇଡେଡ଼୍ ବାଇ ଏକ୍ସ ମାଇନାସ୍ ୱାନ୍ ପ୍ଲସ୍ ଟେନ୍ ଡିଭାଇଡେଡ଼୍ ବାଏ ସେଭେନ୍ ମାଇନସ୍ ଏକ୍ସ ଇକ୍ୱାଲ ଟୁ ଫୋର୍ ଯେଉଁଥିରେ ଆମର একস কবে ওয়ান হওয়ার কথা নহে আকবি আমার সেভেন হওয়ার কথা নু যদি এটি এসর ভ্যাল্যু যদি সেভেন হয়ে যাবে তাহলে তলো হয়ে গেল সমাধান রহব কি আমার কিছু আমার সমীকরণ রহব কি কিছু সমীকরণ রহবাই এসব কন্ডি দিয়া যাই ঠিক আছে তাহলে পিলা মানে সমাধান দত্ত সমীকরণটি রে যদি সমাধান করি আমি প্রথমে কী যাওয়া আমার এটি কোম্পান সংখ্যা দিই যাকে অগ্ন সংখ্যার আমার প্রথমে লসাগু নিয়ে যাওয়া ঠিক আছে লসাগু নিয়ে গেলে কেত হব এনেছ ৱানে মাইনছ এছা ক'বেন মাইন মানে আমি এতিয়া কেতিয়া গুণন কৰা চেভেন মাইনছ এুণন কৰিব এছ মাইনছ ৱান গুণ নকলে ইকুৱা টু ফ'ৰ হৈ গল কুভেন সৈতে ফাৰ্ষ্ট গুণন কৰিব তাৰপৰা এটা গুণ নালপৰি টেন কু এটা গুণ নকৰিব ওৱান সৈতে গুণন কৰিব ঠিক অঁ তাৰ ডিভাইডেড বাই এয়া যদি বণ্টন কৰি লিখিবা মানে কৰ

ପ୍ଲସ୍ ଟେନକୁ ଏକ୍ସ ଗୁଣନ କଲା ଟେନ୍ ଏକ୍ସ ମାଇନସ୍ ଟେନ୍ ଇଣ୍ଟୁ ୱାନ୍ ଇକ୍ୱାଲ ଟୁ ଟେନ୍ ହେଇଗଲା ଇକ୍ୱାଲ ଟୁ ଫୋର୍ ହେଇଗଲା ତାହେଲେ ଆମେ ଏଇଟା କଣ ଅଛି ଏପଟେ କଣ ପିଲାମାନେ ହରଣ ହେଇକି ଅଛି ଏପଟେ ଗଲେ କଣ ହେଇଯିବ ଗୁଣ ନ ହେଇଯିବ ତାହେଲେ

फोर को सबुति से गुणन करने को मैनस फोर इंटु माइना एक्स स्क्त प्लस एक्स स्क् माइनस फोर इंटु एइट माइनस थर्टी टू एक्सपर माइनस माइनस फोर इंटु माइनस सेवेन केवेन आमर कौन अच्छा पे आम एंक फोर एक्स स्क् माइनस एक्स स्क्त फोर एक्स स्क् माइनस एक्स स्क्त थ्री एक्स स्क्त एनसर थ्री एक्स स्क् ସେଭେଣ୍ଟିନ୍ ଏକ୍ସ ମାଇନାସ୍ ଥାର୍ଟି ଟୁ କେତେ ହେଇଯିବ ସେଭେଣ୍ଟିନ୍ ଏକ୍ସ ମାଇନାସ୍ ଥାର୍ଟି ଟୁ ଇକ୍ୱାଲ ଟୁ ମାଇନାସ୍ ଫିଫ୍ଟିନ୍ ଏକ୍ସ ହେଇଗଲା ସେହିପରି ମାଇନାସ୍ ଟେନ୍ ପ୍ଲସ୍ ଟ୍ୱେଣ୍ଟି ଏଇଟ୍ କେତେ ହେଇଯିବ ଏଇଟିନ୍ ହେଇଯିବ ମାନେ ଅଠେଇଶରୁ ଦଶ ଗଲେ କେତେ ଆମର ଅଠର ହେଲା ଇକ୍ୱାଲ୍ ଟୁ ଜିରୋ ହେଇଗଲା ଠିକ୍ ଅଛି ତାହେଲେ ଆମର ଆମ ସମୀକରଣଟି କ'ଣ ପାଇଲେ ଥ୍ରୀ ଏକ୍ସ ସ୍କ୍ୱାର୍ ମାଇନାସ୍ ଫିଫ୍ଟିନ୍ ଏକ୍ସ ପ୍ଲସ୍ ଏଇଟିନ୍ ଇକ୍ୱାଲ ଟୁ ଜିରୋ ସବୁଥିରେ କ'ଣ କମନ ଅଛି ପିଲାମାନେ ଆମର

ତାହେଲେ ଏହାକୁ ଆମେ ଏମିତି ଗୋଟେ ସଂଖ୍ୟା ସ୍ଥିର କରିବା ଯେଉଁଥିରେ ମାନେ ଆମର ଯୋଗ କଲେ ଆମର ପାଞ୍ଚ ହେଉଥିବ ଆଉ ଗୁଣ ନ କଲେ ଆମର ଛଅ ହେଉଥିବ ତାହେଲେ ସେଇ ସଂଖ୍ୟା ଦୁଇଟି କ'ଣ କ'ଣ ହେବେ ଦୁଇ ଆଉ ତିନି ହେବେ ଯେଉଁ ଗୋଟେ କି ଗୁଣ ନ କଲେ ଆମର ଛଅ ହୁଏ ଆଉ ଯୋଗ କଲେ ପାଞ୍ଚ ହୁଏ ତାହେଲେ ପିଲାମାନେ ତାହାକୁ ଆମେ ଏବେ ଆମେ ভাগ কৰি লিখিদেৱা বা স্প্লিট কৰি লিখিদেবাৰ মাইনছ ফাইভ এখন এটা মাইনছ থ্ৰী এছ লাই থ্ৰী ইণ্টু মাইনছ টু কেতিয়া মাইনছ মাইনা প্লছ হৈ মাইনছ মাইনছ প্লছল থ্ৰী ইণ্টু টু ইক ঠিক অঁ

বুজিহেলা ত'লে পিলা মানে এইপৰি ভাৱে আমি কম কৰি যুশীল আমি কৰা ঠিক অঁ ত'লে পিলা মানে তুমি সমস্ত উদাহৰণ গুড়ি সমস্যে বুজি পাৰি বুলি মোৰ আশা আছে ত'লে আমি নেক্সট ক্লাছ কৰিব তাৰ আমি অনুশীলন সল্ভ কৰা যদি মানে দ্বি ঘাটীকৰণ কিৰ ভাল বাহাৰ কৰা যায় পূৰা ক্লিয়াৰ হৈ যাব ঠিক অঁ থেংক ইউ